নমস্কাৰ বন্ধু-বান্ধৱীসকল মই ভাস্কৰে আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে জনাম কেনেদৰে আপোনালোকে নিজৰ কম্পিউটাৰত WhatsApp ইনষ্টল কৰিব পাৰিব নাইবা আপোনালোকে WhatsApp ইউজ কৰিবলৈ পাৰিব নিজৰ কম্পিউটাৰত আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল পিবি চেণ্টাৰ মই ভাস্কৰে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল পিবি চেণ্টাৰলৈ আপোনালোকে যদি এই চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে ওচৰৰ বেল আইকনটো অল কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব প্ৰথমতে আপোনালোকে আপোনালোকৰ কম্পিউটাৰত ব্ৰাউজাৰটো ওপেন কৰি ল'ব ব্ৰাউজাৰটো ওপেন কৰি পেলাই আপোনালোকে WhatsApp ডাউনলোড বুলি সাৰ্চ কৰিব WhatsApp ডাউনলোড বুলি সাৰ্চ কৰাৰ পিছতে ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেচ আহিব ইয়াত আপোনালোকে ডাউনলোড অপচনটোত ক্লিক কৰিলে আপোনালোকৰ WhatsApp এপ্লিকেশনটো আপোনাৰ ডিভাইচত ডাউনলোড নহ'ব আপোনালোকে নতুন এটা পেজ খুলি ল'ব আৰু এই পেজটোত আপোনালোকে সাৰ্চ কৰিব WhatsApp সাৰ্চ কৰিব WhatsApp ৱেব বুলি সাৰ্চ কৰিব WhatsApp ৱেব বুলি সাৰ্চ কৰিলে ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেচ আহিব প্ৰথমতে ইয়াৰ পিছত আপোনালোকৰ মোবাইলৰ WhatsAppটো খুলি ল'ব WhatsAppটো খোলাৰ পিছত তিনটা ডটত ক্লিক কৰিব তিনটা ডটত ক্লিক কৰাৰ পিছত আপোনালোকে ডাইৰেক্ট যাব লিংক ডিভাইচত যোৱাৰ পিছত ইয়াত দেখা পাব লিংক ডিভাইচ ইয়াত আপোনালোকে ইউজ টু মোবাইল ডাটাত ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপোনালোকৰ কেমেৰাটো অন হৈ যাব কেমেৰাটো অন হোৱাৰ পিছতে আপোনালোকৰ কম্পিউটাৰত যেটো QR কোড দেখা পাই আছে QR কোডটো আপোনালোকে স্ক্যান কৰিব লাগিব QR কোডটো স্ক্যান কৰাৰ লগে লগে আপোনালোকৰ কম্পিউটাৰত যিমানখিনি চাৰ্ট আছিল আপোনালোকে ফ্ৰেণ্ডৰ লগত কথা বতৰা পতা এই সকলোবোৰ চাৰ্ট আপোনালোকৰ ডেস্কটপত আহি যাব মানে আপোনালোকৰ কম্পিউটাৰত আহি যাব ইয়াৰ পিছতে আপোনালোকে এই যেটো আপোনালোকৰ কম্পিউটাৰৰ জৰিয়তে আপোনালোকে WhatsAppৰ জৰিয়তে আপোনালোকৰ বন্ধু-বান্ধৱীৰ লগত কথা বতৰা পাতিবলৈ পাৰিব ইয়াৰ পিছতে আপোনালোকে আহিব তিনিটা ডটত অহাৰ পিছত ইয়াত আপোনালোকে দেখা পাব মোৰ টুলছত যোৱাৰ পিছত ইয়াত দেখা পাব আপোনালোকে ক্ৰিয়েট শৰ্টকাট বুলি দেখা পাব ক্ৰিয়েট শৰ্টকাটত ক্লিক কৰাৰ পিছত ইয়াত দেখা পাব ক্ৰিয়েট বুলি ক্ৰিয়েটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যেটো WhatsApp হয় WhatsAppটো আপোনালোকৰ ডেস্কটপত আহি যাব আৰু এটো দেখা পাই আছে আপোনালোকে ডেস্কটপত আহি গৈছে আৰু এই ডেস্কটপৰ পৰা আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যেটো WhatsApp হয় সেই WhatsAppটো আপোনালোকে আপোনালোকৰ কম্পিউটাৰত ইউজ কৰিবলৈ পাৰিব এনেদৰে আপোনালোকে নিজৰ কম্পিউটাৰত WhatsApp ব্যৱহাৰ কৰিবলৈ পাৰিব আজি ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো ভাল পায় লাইক শ্বেয়াৰ কৰিবলৈ নেপাহৰিব আজিলৈ ইমানেই ধন্যবাদ